नमस्कार द लार्निंग बीज और अन्य नतुन भिडिओले आपनालोकक स्वागतम जनाइछो। आजिर ए भिडिओत कथा पातिम आमी महिलासकले किदरे निजर पर्सनालिटी डेभलप करि निजर भ्यालु बढ़ाब पारो निजके स्ट्रंग करिब पारो। आशा करू ए भिडिओटो साय आपनालोके भाल पाबो आरो जदिहे भाल पाय तेतिया लाइक करिब, शेयर करिब, कमेन्ट करिब आरो लगते चेनेलटो सबस्क्राइब करि दिबोले पाहरि ना जाबो। एतिया हु जदि आमी आमार निजर भ्यालु बढ़ाब बिचारू तेतिया हले फर्स्ट कामटो आमी कि करिब लागे। फर्स्ट कामटो होल जे आमी निजर भ्यालु निजे बुझि पाबो लागे। যেতিয়ালৈকে আমি নিজৰ মূল্য নিজে বুজি নাপাও, আমি নিজকে যদি মূল্যৱান বুলি নাভাবোঁ, তেতিয়ালৈকে আনে আমাক সেইখিনি কেতিয়াও নিদিয়ে। ছ' আমি যেতিয়ালৈকে নিজক ভেলু নিদিওঁ, তেতিয়ালৈকে আমি আনৰ পৰাও আশা কৰিব নোৱাৰোঁ। সেইকাৰণে সদায় নিজৰ পচন্দ অপচন্দবোৰৰ ওপৰতো গুৰুত্ব দিব লাগে, সদায় নিজে বিচৰাখিনিৰ ওপৰত গুৰুত্ব দিব লাগে। সকলো সময়তে আনৰ কাৰণে এভেইলেবল হোৱাতকৈ নিজৰ সময়ৰ মূল্য বুজিব লাগে। নিজে যিটো কাম কৰিছে, নিজে যোনটো ফিল্ডতে আছে, এগৰাকী হাউচৱাইফ হওক বা এগৰাকী ৱৰ্কিং ৱমেন হওক, তেওঁ সেই কামটোক ৰেচপেক্ট কৰিবলৈ শিকিব লাগে। এইটো ভাবিব নালাগে যে মই এটা সাধাৰণ কাম কৰি আছোঁ, মোৰ কামৰ কোনো ভেলু নাই, মই জাষ্ট এটা গতানুগতিক লাইফত আছোঁ। কিন্তু সেইটো নহয়। আপুনি যিটো কাম কৰি আছে, সেই কামটো যে আপোনাৰ ফেমিলিৰ বেলেগ এজনে আহি আপোনাৰ ধৰণে জানো কৰিব পাৰিব, সেইটো কেতিয়াও নোৱাৰে। গতিকে আপুনি কৰা কামখিনিক আপুনি যিখিনি এফৰ্ট দিছে সেইখিনিৰ এটা ভেলু আছে, আৰু সেই ভেলু আপুনি নিজে প্ৰথমতে দিব লাগিব। আপুনি নিজৰ এফৰ্টটোৰ ভেলু দিব লাগিব। আপুনি সকলো ক্ষেত্ৰতে নিজকে পাৰফেক্ট কৰিব নোৱাৰে, বা কোনোবাই আপোনাৰ যিটো বাউণ্ডেৰী লাইন দি দিছে যে এইখিনিলৈকেহে আপোনাৰ লিমিটেশ্যন আছে, এইখিনিহে আপুনি কৰিব পাৰে, সেইটোৰ ওপৰত যদি আপুনি কনচেনট্ৰেট কৰি থাকে, তেতিয়াহ'লে আপুনি কেতিয়াও নিজৰ ভেলু বঢ়াব নোৱাৰে। আপোনাৰ বাউণ্ডেৰী আপুনি নিজেই ছেট কৰিব লাগিব। আপুনি কোন সিমানখিনিলৈকে আপোনাৰ লিমিটেশ্যন আছে সেইখিনি আপুনি নিজেই ছেট কৰক, আনৰ ওপৰত আপুনি সেইখিনি এৰি নিদিব। নেক্সট হৈছে যে এগৰাকী মহিলাই সদায় গছিপৰ পৰা আঁতৰি থাকিব লাগে, পৰচৰ্চাৰ পৰা আঁতৰি থাকিব লাগে। কোৱা হয় নহয় মহিলাৰ পেটত কথা নাথাকে। ছ' মহিলাসকলৰ মাজত এনেকুৱা এটা হেৰি দেখা যায় যে বহুত মহিলাৰ ক্ষেত্ৰত বহুত হাই ক্লাছ হ'ব পাৰে, কোনোবা লোৱাৰ ক্লাছ হ'ব পাৰে, কোনোবা বহুত হাইলি এডুকেটেড হ'ব পাৰে, কিন্তু সকলো ক্ষেত্ৰত নহ'ব পাৰে। কিন্তু বহুতৰ ক্ষেত্ৰত এইটো আছে যে গছিপ বহুত বেছি হয়। নিজৰ এটা ফ্ৰেণ্ড চাৰ্কল হওক, নিজৰ কলিগছ হওক বা নিজৰ ওচৰ চুবুৰীয়া হওক, সেইখনৰ মাজত থাকি আনৰ বহুত বেছি গছিপ কৰা হয়। আৰু এই গছিপ যেতিয়া কৰে, তেতিয়াহ'লে ই আপোনাৰ ভেলিউ বঢ়াব নোৱাৰে, ই আপোনাৰ পাৰ্চনেলিটিটো কোনো ধৰণৰ ভাল ডেভেলপমেণ্ট আনি দিব নোৱাৰে। গতিকে এই ধৰণৰ গছিপৰ পৰা আপুনি সদায় আঁতৰি থাকক। আৰু ইয়াৰ পৰা কেতিয়াবা আপুনি লাজতো পৰিব পাৰে। আৰু ই ডাইৰেক্টলি হওক বা ইনডাইৰেক্টলি হওক, আপোনাৰ মেণ্টেল হেল্থটোত বহুত বেছি প্ৰভাৱ পেলায়। আপুনি আনৰ কথা যেতিয়া এনি টাইম বেয়াটো চাই থাকে, তেতিয়াহ'লে ই অলৰেডি আপোনাকো নেগেটিভ কৰি তোলে। সেইটো কাৰণে আপুনি এইবোৰৰ পৰা আঁতৰি থাকক। নেক্সট হৈছে যে এগৰাকী মহিলাই নিজকে যেতিয়া বিভিন্ন কামত এংগেজ কৰি লয়, তেতিয়া সংসাৰৰ মাজত সোমাই পৰে, তেতিয়া নিজৰ কিছুমান হবি যিবোৰ সৰুতে ডেভেলপ কৰিছিলে সেইবোৰ সদায় এৰি দিয়ে, আৰু পাছত আকৌ সেইবোৰ কথাকে ভাবি নিজৰ মাজত বহুত বেছি ডিপ্ৰেশ্যনত সোমাই যায় নিজে। আৰু সেইটো কাৰণে কেতিয়াও নিজৰ হবিটোক কেতিয়াও এৰিব নালাগে, নিজৰ হবিটো সদায় ডেভেলপ কৰিবলৈ চেষ্টা কৰিব লাগে। আৰু যদি নাই, তেতিয়াহ'লে এটা নতুন হবি ডেভেলপ কৰিবলৈ চেষ্টা কৰিব লাগে। ই আপোনাৰ মেণ্টেল হেল্থটোক ঠিকে ৰখাত বহুত বেছি হেল্প কৰে। আপুনি গাৰ্ডেনিং কৰিছে, আপুনি কিতাপ পঢ়িছে, আপুনি ভাল কুকিং কৰে, যিয়ে কৰে, আপুনি সেই হবিটোক আপুনি ডেভেলপ কৰিবলৈ চেষ্টা কৰক। নেক্সট হ'ল যে এগৰাকী ষ্ট্ৰং ৱমেন কেতিয়াও আনৰ ক্ৰিটিচাইজ নকৰে। তেওঁ যদি নিজতকৈ কাৰোবাক ভাল পাৰফৰ্মেঞ্চ কৰা দেখে, তেতিয়াহ'লে তেওঁ তেওঁক এপ্ৰিচিয়েট কৰে। আৰু নিজতকৈ যিখিনি লোৱাৰ থাকে, সেইসকলক তেওঁ সদায় ছাপৰ্ট কৰে তেওঁলোকৰ পাৰ্চনেল গ্ৰ'থৰ ক্ষেত্ৰত। তেওঁলোকক ফাইনেন্সিয়েলি ছাপৰ্ট কৰিব নোৱাৰিব পাৰে, কিন্তু ইম'চনেলি ছাপৰ্ট কৰে। তেওঁলোকক নিজৰ এডভাইচ দি নিজে জনাখিনিৰে ছাপৰ্ট কৰে। সেইটো কাৰণে নিজৰ যিখিনি জানে সেইখিনি শ্বেয়াৰ কৰক, নিজৰ লগত থকা মানুহক সদায় অলপ আগবাঢ়ি যোৱাত হেল্প কৰক, আৰু কেতিয়াও নিজকে আনৰ কিবা এটা উন্নতি দেখি নিজে তেওঁক ক্ৰিটিচাইজ কৰি তেওঁক পুল ডাউন কৰিবলৈ চেষ্টা নকৰিব। কাৰণ আমাৰ সমাজত কি হয় যে মহিলাসকলে যেতিয়া আগবাঢ়ি যায়, কোনোবা এগৰাকী মহিলা যেতিয়া এটা লেভেলৰ পৰা আন এটা লেভেললৈ যায়, তেতিয়া সেই মহিলাগৰাকী ক্ৰিটিচাইজ প্ৰথমতে বেলেগ এগৰাকী মহিলাইহে কৰে। সেইটো কাৰণে মহিলাসকলৰ মাজৰ এই যিটো বেয়া অভ্যাসটো, আচলতে এই ধৰণৰ মানসিকতাটো এৰিব লাগে। আৰু ষ্ট্ৰং এগৰাকী মহিলাই, এগৰাকী ভাল মহিলাই কেতিয়াও এনেকুৱা কাম নকৰে। নেক্সট হৈছে যে এগৰাকী মহিলাই নিজে নিজক যোনটো ধৰণৰ হয় সেই ধৰণে একচেপ্ট কৰিবলৈ শিকিব লাগে। আপুনি দেখাত বেলেগ হ'ব পাৰে, আপুনি এজনতকৈ দেখাত বেলেগ, আমি সকলোৱে বেলেগ। আমাৰ মাজত কোৱালিটিও বেলেগ, আমাৰ লুকছ বেলেগ, আমি কোনোবা শকত, কোনোবা ক্ষীণ, কোনোবা চাপৰ, কোনোবা ওখ,
কিন্তু সমাজে যেটো বা আজি দিনত এই যেটো মানে ডিজিটেল ওয়ে ওয়ার্ল্ড খনত যেটো এটা বিউটি কনসেপ্ট আনি দিয়া হৈছে যে মহিলা গৰাকী এনেকুৱা হলেহে দেখিবলৈ ভাল বুলি ক'ব পাৰি, এইটো ফ্ৰেমত ফিট হলেহে ভাল বুলি ক'ব পাৰি, চকুকেইটা ডাঙৰ হ'ব লাগে, নাকটো এনেকুৱা হ'ব লাগে, বা হেয়াৰ ষ্টাইল এনেকুৱা হ'ব লাগে, হাইটটো এনেকুৱা হ'ব লাগে, সো এই ধৰণৰ ফ্ৰেমৰ মাজত ফিট হলেহে এগৰাকী মহিলাক ধুনীয়া বুলি ক'ব পাৰি। সেই কনসেপ্টটোৰ মাজত কেতিয়াও সোমাই নপৰিব, সেই কনসেপ্টটো কেতিয়াও এডাপ্ট কৰি নল'ব যে সেইটো আচলতে এটা মায়াজাল হয়, সেইটো এটা ভুল হয়, সেইটো মানে বহুজাগতিক কোম্পানীবোৰৰ এটা এডভাৰ্টাইজমেণ্ট হয় যিবোৰে আপোনাৰ আচলতে মানসিক যিটো হেলথ হয় তাত বহুত বেছি এফেক্ট কৰে। কাৰণ আপুনি যেতিয়া সেই কথাখিনি লৈ পেলাই বহি থাকে, আপুনি নিজেই নিজক একচেপ্ট কৰিবলৈ নোৱাৰে, তেতিয়াহ'লে আপুনি বহুত বেছি ডিপ্ৰেছ হৈ যায়। আপুনি যি ধৰণে হয় সেই ধৰণে একচেপ্ট কৰক, আৰু আপোনাৰ নিজৰ মাজত যিটো চেঞ্জ আনিব বিচাৰে সেই চেঞ্জটো আপুনি নিজৰ ভালৰ কাৰণে আনক। যদি আজি আপোনাৰ ৱেইট গেইন হৈছে তেতিয়াহ'লে আপোনাৰ ৱেইটটো কমাব আপুনি এইটো কাৰণে যে ই আপোনাৰ হেলথৰ কাৰণে দৰকাৰী, ই আপোনাৰ আপোনাক মানে সুস্থ এটা জীৱন দিবৰ কাৰণে আপোনাক আচলতে হেলথ মানে ৱেইটটো কমোৱাটো আপোনাৰ কাৰণে দৰকাৰ। এইটো নহয় যে আনে আপোনাক শকত বুলি হাঁহিব, আনৰ ওচৰত আপোনাক বেয়া দেখা গৈছে কাৰণে হাঁহিব। সব মানুহেই নিজকে দেখাত ধুনীয়া কৰি দেখনীয়া কৰি ৰাখিব বিচাৰে, আৰু এগৰাকী মানে ষ্ট্ৰং ৱুমেন, এগৰাকী ভাল হাই পাৰ্চনেলিটি মানুহে সদায় নিজৰ নিজকে ভালকৈ সজাই পৰাই ৰাখে। আপুনি যেতিয়ালৈকে নিজকে সেইধৰণে একচেপ্ট নকৰে, আপুনি যেনেকুৱা হয় তেনেকৈ একচেপ্ট নকৰে, তেতিয়ালৈকে আপুনি নিজৰ ভেলুটো কেতিয়াও বঢ়াব নোৱাৰে। গতিকে এই কথাখিনি আমি যেতিয়া জানো আৰু এনেকুৱা ধৰণৰ কথাবোৰ যেতিয়া পৃথিৱীত ঘটি আছে, তাৰ পাছতো যদি আমি আমাৰ নিজকে সদায় আণ্ডাৰ এষ্টিমেট কৰি থাকোঁ, তেতিয়াহ'লে আমি আমাৰ ভেলুটো কেতিয়াও বঢ়াব নোৱাৰিম, আমি নিজকে ষ্ট্ৰং কৰি তুলিব নোৱাৰিম। সেইটো কাৰণে নিজক ষ্ট্ৰং কৰি তুলিবলৈ হ'লে আশা কৰোঁ আপোনালোকে এইকেইটা কথাৰ ওপৰত মন দিব। হয়তো আপোনালোকে অলৰেডি এইবোৰ কথা এপ্লাই কৰি আহিছে, আৰু যদি আপুনি মোৰ এইখিনি কথা ভেলুৱেবল বুলি ভাবে, এইখিনি আপোনাৰ লাইফত হেল্প কৰিব বুলি ভাবে, তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ পাহৰি নাযাব। আজিলৈ আহোঁ, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।